আজি শিশু দিবস দেশজুৰি পালন কৰা হৈছে পণ্ডিত জৱাহৰলাল নেহৰুৰ উপজাতিন শিশুসকলৰ মাজত অনুষ্ঠিত হৈছে বিভিন্ন ধৰণৰ প্ৰতিযোগিতা মহানগৰে ঘূৰা মৰাৰ সেমৰক লিটল কিডছ উদযাপন কৰা হৈছে হে বিদ্যালয়খনত কনকন শিক্ষার্থীসকলৰ বাবে বিভিন্ন ধৰণৰ প্ৰতিযোগিতা হাতেৰে নিৰ্মাণ কৰা বিভিন্ন সামগ্ৰী প্ৰদৰ্শন কৰা হৈছে এ আমি দৃশ্যাংশ দেখুৱাইছো এই বিদ্যালয়খনত উদযাপন কৰা হৈছে এয়া ঘূৰা মৰাৰ সেমৰক লিটল কিডছ এই বিদ্যালয়খনত উদযাপন কৰা হৈছে শিশু দিৱস वेस पिस्ताचो सेल्फ ये पिस्ताचो का छिलका है खराब उसमें सुंदर वॉल हैंगिंग बना दी और इके मम्मा थोड़ा सा हेल्प कर दी तुम ही निजे बनाया था ये तो अगमन माय हेल्प कोई दिसे किंतु अलग कोई दिसे कॉन्सेप्ट तो तुम्हारा है जो हाउस हाउस बनाया था এটো কাৰ ঘৰ মোৰ নিজৰ ঘৰ মামা আৰু মই বনাইছো মামা আৰু তুমি বনাইছা কি কি বিচাৰিলা তুমি ইয়াতে দিছো এইটো কাৰ্ডবৰ্ড হয় ইয়াত পাপাই ড্ৰয়িং কৰি দিছে এইটো ডাকৰ এখনা মই ড্ৰ কৰি দিছো আৰু এখনা কাটি দিছো ৱাল হেঙিং ৱাল হেঙিং আইচক্ৰীম ষ্টিক কফি কাপ ৱাটাৰ আজি শিশু দিৱস আমি সকলোৱে জানো আমাৰ সকলোৱে মৰমৰ পণ্ডিত জৱাহৰলাল নেহৰু দেৱৰ জন্মদিন আমি তেওঁ যিহেতু শিশুসকলক ভাল পাইছিলে সেই হিচাপে আমি সকলোৱে শিশু দিৱসটো উদযাপন কৰোঁ আৰু আপোনালোকে মিডিয়াৰ যোগেদি মই প্ৰত্যেকগৰাকী শিশুলৈ শিশু দিৱসৰ শুভেচ্ছা জনালোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ